Namaskar, yes, City 18, Majuli Madhav Goswami. Arambonite Gurutopuna Kobor, Kajirongat Arokir Jimmarpura Polal, Gor Hotya Kura Kukyat Chirang Sikari. Kajirongar Gor Hotya Jorito Chirang Sikari Uttam Khaklarir Polayon, Hombare Dhonchiri Mohkumar Uriyam Ghatorpura Greptar Korisil, Durdharho Sikari Uttam Khaklarik, Gor Hotya Kura Stolit Hamogri Uddharor Babe, Arokhi Aru Bon Bibhage Niya Obosthar Purai Polayon Kore Khaklarie. Nika Kohona Bonansolor, Hilekunda, Bon Hibir Elekat, Hamogri de Kuabolo, Arukiru, Bon Bibagok Nisil, Chirang Sikaritwe, Handcuff Hohon Noit, Jopiai, Polayon Kore Durdhar Hosikaritwe, Polayon Kora Sikaritur Hondanot Obijan Homproti, Dibrotor Kuritulise, Arukie. At a Kukyat Gorn Sikari, a Kukyat Gorn Sikari to Kali, Arukia Jalot Velabole Hokyam Hosil, Kajirongar Gorn Hotya Jorito, Chirang Sikari, Uttam Khaklarie, Polayon Korise Arukir Jimmar Porai, Hombare Dhonchiri Mohkumar Uriyam Ghatorpura Greptar Kora Hosil, a Durdharho Chirang Sikari, Uttam Khaklarik, Gorn Hotya Kora Stolit, Hamogri Uddharor Babe, Arukia Bon Bibhage Loi Joa Homoyote, Polayon Kore, Arukir Sokut Dhulidi, a Kukyat Chirang Sikaritue. Nika Kohona Bonansolor, Hilekunda, Bon Hibir Elekat, Hamogri de Kuaboloi, Arukiru Bon Bibagok Nisil, Chirang Sikaritwe, Arutene Homoete, Henka Foha Noi, Jap Mari Polayon Kore Durdharho Sikaritu, Etia Hondan Lakuran Nai, Aru Polayon Kora Sikaritur Hondan of Bortoman of Hijan, De Brotor Kuritulise, Aruki আমার রিসেন্ট যেটো পোসিং হল হেতু মানে তীব্রগতিত অভিযান আরম্ভ কৰি থকা হৈছে এটি আমি জনামতে এজন সাসপেক্টেড ডবি শুটার তেখেতক কৰাটো কৰা হৈছিল হৰু কথা ফলৰ পৰা আৰু তেখেতে আমাক আমাক মানে পুলিচৰ কাৰণে যত নাওছৰ লুকাইছিল যত আমি ছিল এবো দেখাবৰ কাৰণে লৈ গৈছিল যাওঁতে তেওঁ আকৌ মানে পলাই গল বুলি খবৰ পোৱা গৈছে আমাৰটো নেচনেল পার্কত আমাৰ মানুহ যায় লগত পুলিচৰ লগত পুলিচে অকলে অপারেশন কৰিব নোৱাৰে বিশেষকৈ ৰাস্তা বদলি দেখুৱাব কাৰণে আমাৰ মানুহ আছিল বহুতো যেহেতু আপোনালোকৰ ফৰেষ্টৰ পেট্ৰলিং চলি থাকে অভিযান চলি আছে আৰু তেখেতসকলৰ ফালৰ পৰা মানে সকলোকে কনচাৰ্নিং সকলো এজেন্সিক জনোৱা হৈছে তো সার্চ অপাৰেশ্যন তেখেতে শুটাৰ বুলি সিনাক্ত হৈছিলে তেখেতে আছিল যেটো মানে গৰ ফেক্টৰৰ লগত Main shooter zone. Take আছিলে উত্তম খাকৰি বুলি সিনাক্ত হৈছিলে তেখেতক আমি আনি পেলাই তেখেতে এটা যিখিনি আর্মস আছিলে তেওঁ সিকিউরিটি তেওঁ কৈছিল তেওঁ লগত দুটা আর্মস আছিলে আৰু এখন ৰাবাৰ বুট আছিলে বুটখনৰ আর্মসখিনি এজেগাত পুতি থৈছে এ বুলি তেওঁ কওঁতে আমি তৰাতৰিকৈ মানে এখিনি বস্তু ৰিকভাৰ কৰিব কাৰণে তেওঁক লৈ যোৱা হল ভিতৰলৈ গৰে তেওঁ আতি আন্ধাৰত অলপ দেখালে আমাক আৰু ৰাস্তা পদূলি খুব বেয়া আছিলে কৈ পেলাই ৰাখি তেওঁ কাৰ্টিকা অঞ্চল মানে টাপু বুলি এটা জেগা আছিল সেইফালে তেওঁলোকে উঠি আহিছিলে বিশ্বনাথ ঘাট হৈ পেলাই হেখিন অঞ্চল দেখাওঁতে অলপ পানীও আছিলে তেতিয়া তেওঁ আমাৰ ইউবিসি এজনক অকণমান ধাক্কা মাৰি তেওঁ পানীত জাপ মাৰে হেনকাপ কৰে গুলিয়া গুলি কৰা নাই এতিয়া আমি বিচাৰ ৰাতি গোটেই ৰাতি বিচাৰিলোঁ পোৱা নাই এতিয়াও আমাৰ চাৰ্চ অফিচাৰজন চলি আছে তেওঁৰ নামটো কি আছিল উত্তম খাকলাৰী আমি সংযুক্ত হৈছো এই মুহূৰ্তত আমাৰ কাজিৰঙাৰ সাংবাদিক বিতুপন বৰাৰ সৈতে বিতুপন জি সময়ত মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছে ঘোষণা কৰিছে যে গৰ শিকাৰৰ জড়িত কোনো শিকাৰিয়ে হাৰি যাব নোৱাৰিব তেনে সময়তে এই দুৰ্ধৰ্ষ শিকাৰীটোক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল কিন্তু বন বিভাগ আৰু আৰক্ষীৰ চকুত ধূলি দি পলায়ন কৰিলে এই দুৰ্ধৰ্ষ চোৰাং শিকাৰী উত্তম খাকলৰিয়ে বৰ্তমান কেনে ধৰণৰ অভিযান চলোৱা হৈছে এই দুৰ্ধৰ্ষ চোৰাং শিকাৰীটোৰ বিৰুদ্ধে হয় জানো চক কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ চলিত বৰ্ষৰ যি বিশ জানুৱাৰী তাৰিখে পহৰা বনাঞ্চলৰ শিলেখোলা বনকিবি এলেকাত এটা গঁড়ৰ মৃতদেহ উদ্ধাৰ কৰিছিল খগবিহীন অৱস্থাত বন বিভাগে তাৰ পাছলৈ আচলতে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ যি গঁড় হত্যাক লৈ তৎপৰ হৈ পৰিছিল অসম আৰক্ষী তথা বন বিভাগ আৰু মুখ্যমন্ত্ৰীয়েও এই ঘটনাত তৎপৰ হৈ পৰা দেখিবলৈ কৈছিল বা স্পেচিয়েল ডিজিপি বা ডিজিপিয়ে হওক বা স্পেচিয়েল ডিজিপিয়ে তেওঁলোক তৎপৰ হৈ পৰিছিল চোৰাং চিকাৰীৰ বিৰুদ্ধে অভিযান চলাই ইতিমধ্যে দুজন চোৰাং চিকাৰী কাৰায়ত্ব কৰিবলৈ সক্ষম হৈছিল অসম আৰক্ষী পৰৱৰ্তী সময়ত যে সোমবাৰে উৰিয়াম ঘাটৰ ৰেংমাইপুৰ অঞ্চলৰ পৰা নাগা অসম নাগালেণ্ড সীমাৰ পৰা আচলতে এজন উত্তম খাকলাৰী নামৰ এটা চোৰাং চিকাৰীক আৰক্ষী আটক কৰিছিল পৰৱৰ্তী সময়ত সোমবাৰে নিশা সেই চোৰাং চিকাৰীটোৰ স্বীকাৰোক্তিৰ ভিত্তিত পহৰা বনাঞ্চলৰ যি শিলেখোলা বন শিবিৰ আছিল তাত আচলতে সামগ্ৰী উদ্ধাৰৰ বাবে তেওঁক লৈ যোৱা হৈছিল আৰু সেই উত্তম খাকলাৰীয়ে স্বীকাৰোক্তি দিছিল যে
সামগ্ৰী উদ্ধাৰৰ বাবে তেওঁক লৈ যোৱা হৈছিল। পৰৱৰ্তী সময়ত যেতিয়া তেওঁ বন বিভাগ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বন বিভাগ কৰ্তৃপক্ষৰ লগতে অসম আৰক্ষী গোলাঘাট আৰক্ষীয়ে যেতিয়া তেওঁ ঘটনাস্থললৈ লৈ যায় আৰু সেইখিনি মানে কাৰ্তিকাল টাপু বুলি এটা অঞ্চল আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গভীৰ অৰণ্য, আচলতে সেই অৰণ্যৰ মাজতে কাষতে আছে ব্ৰহ্মপুত্ৰ নদী আৰু সেই অঞ্চলতে আচলতে এজন আৰক্ষী লোকক তেওঁ গতিয়াই তেওঁ ব্ৰহ্মপুত্ৰ নদীত জাপ দিয়ে বুলি ইতিমধ্যে আমাক আৰক্ষীয়ে জানিবলৈ দিছে আৰু সেই হেণ্ডকাফসহ তেওঁ পলাই গৈছে। আৰু ইতিমধ্যে যোৱা নিশাৰ পৰা আচলতে যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ বা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বন বিভাগ আৰু অসম আৰক্ষীৰ লোকে তাত অভিযান অব্যাহত ৰাখিছে কিন্তু বৰ্তমানলৈকে কোনো সংসূত্ৰ উলিয়াব পৰা নাই সেই উত্তম খাগলাৰী নামৰ চোৰাং চিকাৰীটোৰ বিৰুদ্ধে। জয়ন্ত, নিশ্চয় এটা দুৰ্ধৰ্ষ চোৰাং চিকাৰী, বহু কুখ্যাত আখ্যান আছে এই চিকাৰীটোৰ, গতিকে এটা দুৰ্ধৰ্ষ চোৰাং চিকাৰীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছতো কেনেদৰে এটা বন বিভাগ আৰু আৰক্ষীৰ বৃহৎ দলৰ মাজত চকুত ধূলি দি পলাই সাৰিবলৈ সক্ষম হ'ল সেয়া ডাঙৰ প্ৰশ্ন। এনেধৰণৰ এনকাউণ্টাৰৰ ঘটনা কিন্তু অব্যাহত আছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত, তাৰ মাজতে চোৰাং চিকাৰীয়ে পলাই সাৰিলে আৰক্ষী আৰু বন বিভাগৰ চকুত ধূলি দি। জয়ন্ত, চক আচলতে যিজন কুখ্যাত চোৰাং চিকাৰী উত্তম খাকলাৰী তেওঁ পূৰ্বতে সেনা বাহিনী নাগা ৰেজিমেণ্টত তেওঁ কৰ্মৰত আছিল আৰু সেনাৰ যি নীতি নিয়ম উলংঘা কৰাৰ বাবে 2015 চনত তেওঁক সেই সেনা বাহিনীৰ পৰা তেওঁক বৰ্খাস্ত কৰিছে বুলি আমি ইতিমধ্যে খবৰ পাইছো আৰু পৰৱৰ্তী সময়ত তেওঁ সেই গণ হত্যাৰ লগত জড়িত হল, বিভিন্ন সময়ত তেওঁ গণ হত্যা কৰি আহিছিল আৰু এই যি 20 জানুৱাৰী তাৰিখে যিটো শিলেখুনা বন শিবিৰ এলেকাত কহৰা বনাঞ্চলৰ শিলেখুনা বন শিবিৰ এলেকাত যিটো গড়ৰ মৃতদেহ উদ্ধাৰ হৈছিল তেওঁক গুলিওৱা মূল নায়কজন আছিল এই উত্তম খাকলাৰী বোলা যিজন চোৰাং চিকাৰীক ইতিমধ্যে আৰক্ষী আটক কৰিছিল আৰু সেয়েহে তেওঁ সেই ঘটনাস্থললৈ নিয়া হৈছিল গোটেই সমগ্ৰ যি বন্দুকৰ পৰা আদি কৰি আচলতে যিসমূহ সামগ্ৰী তেওঁলোকে ব্যৱহাৰ কৰিছিল গড়টো হত্যা কৰাৰ ক্ষেত্ৰত সেই সামগ্ৰী উদ্ধাৰ কৰিবলৈ নিয়া হৈছিল আৰু তাৰ মাজতে আচলতে নিশাৰ ভাগত নিশাৰ অন্ধকাৰৰ সুযোগ লৈ পেলাই আচলতে তেওঁ আৰক্ষীক বা বন বিভাগক চকুত ধূলি দি তেওঁ ব্ৰহ্মপুত্ৰ নদীত জঁপিয়াই যায় আৰু পৰৱৰ্তী সময়ত দেখা যাব যে আচলতে হেণ্ডকাফসহতে যিহেতু পলাই যায় কিমান দূৰ সাঁতুৰি যাব পাৰে কাৰণ ব্ৰহ্মপুত্ৰ নদীত আচলতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ উত্তৰ পাৰে যি ব্ৰহ্মপুত্ৰ নদী আছে নদীত ইতিমধ্যে সষ্টম হৈ আছে বন বিভাগ কাৰণ তাত 3-4খনকৈ স্পীড ব'ট আছে বা ৰাবাৰ ব'ট আছে তেওঁলোকে তাত দিনে নিশাই তাত কৰ্তব্য সম্পাদন কৰি থাকে, টহল দি থাকে আৰু তাৰ মাজতো আচলতে চোৰাং চিকাৰীটো এতিয়া পাৰ হৈ যাবলৈ বা পলাই সাৰিবলৈ সক্ষম হয় নাই পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। জয়ন্ত, ধন্যবাদ। বিতুপন, আপুনি দৃষ্টি ৰাখিব, পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আৰু অধিক খবৰ লাভ কৰিম। চোৰাং চিকাৰীটোক আৰু কৰায়ত্ব কৰিবলৈ সক্ষম হয়নে নহয় এক বৃহৎ প্ৰত্যাহ্বান এই মুহূৰ্তত আৰক্ষীৰ সন্মুখত। বিতুপন এই মুহূৰ্তত বিদায় জনাইছোঁ আৰু এনেদৰেই আৰক্ষী আৰু বন বিভাগৰ চকুত ধূলি দি পলায়ন কৰিলে এই দুৰ্ধৰ্ষ চোৰাং চিকাৰী উত্তম খাকলাৰী। গড় হত্যাৰ সৈতে জড়িত আছিল এই দুৰ্ধৰ্ষ চোৰাং চিকাৰীটো, নগা ৰেজিমেণ্টত কৰ্মৰত আছিল আৰু তাতে নিয়ম উলংঘা কৰাৰ বাবে চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছিল। গড় চিকাৰত নামি পৰিছিল এই চোৰাং চিকাৰীটো, আৰক্ষীৰ বৃহৎ সফলতা আছিল কিন্তু সফলতাৰ মাজতে ব্যৰ্থতাৰো সন্মুখীন হ'বলগীয়া হ'ল। আৰক্ষীৰ চকুত ধূলি দি পলাল এই দুৰ্ধৰ্ষ চোৰাং চিকাৰীটো। বৰ্তমান অভিযান তীব্ৰতৰ কৰি তোলা হৈছে এই চোৰাং চিকাৰীটোৰ বিৰুদ্ধে। হেলমেট পৰিধান নকৰি বাইক চলোৱা আৰক্ষীক প্ৰশ্ন কৰাৰ বাবে সাংবাদিকক গুৰুলা গুৰুলকৈ প্ৰহাৰ। চিৰাঙৰ ঘটনাই তোলপাৰ লগাইছে ৰাজ্য। টুইটাৰ যোগে ঘটনাক নিন্দা কৰি বাইক চলাওঁতে সকলো আৰক্ষীক হেলমেট পিন্ধাৰ কঠোৰ নিৰ্দেশ দিলে আৰক্ষী বিষয়া জি পি সিঙে। প্ৰশ্ন কৰাৰ বাবে আৰক্ষীৰ প্ৰহাৰ। চিকিৎসাধীন সাংবাদিক, দুই অভিযুক্ত আৰক্ষীক রিজার্ভ ক্লোজ, বঙাইগাঁও কোকরাঝাড়কে ধরি আরক্ষীর বর্বরতার বিরুদ্ধে সাংবাদিকর প্রতিবাদ। জয়ন্ত দেবনাথের উপর যে বর্বরভাবে পুলিশে আক্রমণ করলে তেওঁ এটাই ভুল আছিল পুলিশের মতে যে তেওঁ প্রশ্ন উঠিছিলেন। প্রশ্নটো আছিল যে আপুনি হেলমেট পিন্ধা নাই কিয়। পুলিশের কনস্টেবল এজনক জয়ন্ত দেবনাথে সুধিছিল যে আপুনি হেলমেট পিন্ধা নাই কিয়, কিয়নো সরকারে নিয়ম মানি দিছে যে সকলোৱে হেলমেট পরিধান করব লাগিব। এইটো প্রশ্ন করাই ভুল হল জয়ন্ত দেবনাথর। হেলমেট নিপিন্ধাকৈ বাইক চলাই যোৱা দুই আৰক্ষী কনিষ্টেবলক প্ৰশ্ন কৰাই কাল হল বাসুগাঁৱৰ সাংবাদিক
জয়ন্ত দেবনাথর হেলমেট নিপিন্ধাক বাইক চলোয়া আরক্ষীর দৃশ্য মোবাইলত বন্দী করে থাকতেই কক্ষাত ডকাইতর দরে দুই কনিষ্ঠ বলে গুরুলা গুরুলক মরিয়াই খুনিয়া করিলে জয়ন্ত দেবনাথক। মই মোবাইলতে ওলাইছো যে ভিডিও লম, তো সেই সময়তে মানে মোক এটা করে দিলে, একদম বেয়াকৈ মোক মারিলে, কন্টিনিউয়াস মোক মারিছে, ইমান মারিছে পুলিশ মানে ডকাইতো জানে যদি ধরে মানুষ এনেকে নামারে, মই চিনি নাপাওঁ, মই দেখাও নাই কোনোদিন, ইয়ার আগত মনত নপরে, পিছত গম পালো যে তখন বাসুগড় থানার হয়। অসম সরকারের প্রশাসনিক বিষয়ার জড়িয়ে উচিত তদন্ত করে যাতে বিহিত ব্যবস্থা করব পারে, যে অনাগত দিনত এই এনেকা জঘন্য ঘটনা কোনেও সংঘটিত করব নয়, তার প্রতি চকু দৃষ্টি রাখব লাগে, প্রশাসনিক বিষয়ও রাখব লাগে, সরকারও রাখব লাগে। প্রশ্ন সোধার বাবে সাংবাদিকে আরক্ষীর মার খার খবর বিয়পি পড়ার পিছনে শীর্ষ আরক্ষী রিজার্ভ ক্লোজ করিলে অভিযুক্ত কনিষ্টবল প্রদীপ সাহা আর এল এন বর্মনক। সাংবাদিকক প্রহার করা বর্বরকাণ্ডক গরিহণা দিয়ে ঘটনার বাবে টুইটারত খেদ প্রকাশ স্পেশিয়াল ডিজিপি জিপি সিংর, লগতে বাইক চলাওতে প্রতিজন আরক্ষীকো হেলমেট পিন্ধার কঠোর নির্দেশ শীর্ষ আরক্ষী বিষয়াগীর। আরক্ষীর মানত গুরুতরভাবে আহত জয়ন্ত দেবনাথ সম্প্রতি চিকিৎসাধীন হয়ে আছে বঙ্গাইগাঁওর লোয়ার আসাম হাসপাতালত। বিপরীতে সাংবাদিকর নিরাপত্তার লগতে ন্যায় বিচারের দাবিত চিরাং আর কোকরাঝার জেলার সকল সাংবাদিকে সাব্যস্ত করেছে প্রতিবাদ। হেলমেট নিপিন্ধাক বাইক চলোয়া আরক্ষীয়ে সাংবাদিকক প্রহার করে খুনিয়া করা কাণ্ডই কেবল চিরাং অথবা কোকরাঝারেই নহয়, সমগ্র রাজ্যজুড়ে সৃষ্টি করেছে তীব্র প্রতিক্রিয়ার। বঙ্গাইগাঁওয়ার পৰা উপানন্দ শর্মার সহযোগত নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। সিটি 18ত অব্যাহত থাকিব গুরুত্বপূর্ণ খবরের ধারা, তার পূর্বে লোক এটি বাণিজ্যিক বিরতি। চান্দা সংস্কৃতি বন্ধ করবলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় গ্রহণ করা পদক্ষেপ আর দহ বছরীয় বিহু কমিটিলে রাজ সাহায্য প্রদানের ঘোষণাক এইবার রাজনীতি আরম্ভ হয়েছে। বিরোধী কংগ্রেসে ইয়াক সমালোচনা করার বিপরীতে শাসকীয় পক্ষয় পূর্ণ সমর্থন আগবাইছে। চান্দা নুতুলাক পারি নাকি চলিব, চান্দা সংস্কৃতি এরিব নোৱাৰিনে? যে আমার সরকারখনে অকনমান রাইজর লগত কথা বতরা পাতি আছে, যে অলপমান আমি চান্দা আদির অলপ দূরত থাকিব পারো নেকি, এইটো নহয় যে কোনোবাই ইচ্ছাকৃতভাবে দুটা টাকা দিলে আমি নলম, কিন্তু দোকানে দোকানে গৈ বিহুর নামত কিবার নামত এনেকে আমি চান্দা তোলার যেটো পুরোনা সংস্কৃতি তারপরা অলপ আমি আতরি আহিব পারো নেকি। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার এই পদক্ষেপক লৈ এতিয়া রাজ্যজুড়ি চর্চা চলিছে। গরিষ্ঠ সংখ্যক লোকে ইয়াক সমর্থন জানাইছে, একাংশ মিশ্রিত প্রতিক্রিয়া প্রকাশ করেছে। ইয়ার মাজতে আসন্ন রঙালী বিহু উদযাপনের সময়ত বিহু কমিটিয়ে যাতে ব্যবসায়ীর চান্দা নুঠায় তার বাবে মুখ্যমন্ত্রীয়ে রাজসাহায্য ঘোষণা করিলে। দশ বছর পুরনি আর পহিলা বহাগর পৰা সাত বহাগলৈ বিহু আয়োজন করা বিহু কমিটিলৈ দেড় লাখ কোটি টাকার সাহায্য দিয়ার কথা ঘোষণা করে মুখ্যমন্ত্রী। 15 এপ্রিলৰ পৰা 20 এপ্রিললৈ অর্থাৎ বিহুর সাত দিনের ভিতর যিখিনি বিহু উদযাপন হয় আর বিহু দশ বছরিয়া পুরনি সেই গোটেই কেখন বিহুকে রাজ্য সরকারে দেড় লাখ টাকাক আর্থিক সাহায্য দিব। মুখ্যমন্ত্রীর এই পদক্ষেপর মাজতে যুব প্রজন্মর হার্টথ্রব জুবিন গার্গে ঘোষণা করিলে অহা বছরের পর মঞ্চত বিহু নাগায় জুবিন গার্গে। বিহুক লৈ সিস্টেম সলনিয়ে আর্টিস্টক সমস্যা করিব। জুবিন গার্গর এই প্রতিক্রিয়া সন্দর্ভত মুখ্যমন্ত্রীর রাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱাই কলে জুবিনে কথাটো হয়তো বুঝা নাই,
জুবিনেও হয়তো বলপূৰ্বক চান্দাৰ পোষকতা নকৰে। জুবিন গাৰ্গেও নিশ্চয়কৈ এই কথাটো জানে আৰু যদি তেওঁৰ ক'ৰবাত বুজাত ভুল হৈছে মই এই কথাটোৱে ক'ম যে বলপূৰ্বক চান্দাটো জুবিন গাৰ্গেও নিবিচাৰে। মই জুবিন গাৰ্গ বুলি নহয় অসমৰ কোনো এজন অসম হৈতৈষী মানুহে নিবিচাৰে যে কোনোবাই বলপূৰ্বক চান্দা দিয়ক। জুবিন গাৰ্গেতো এইটো নিশ্চয় নিবিচাৰে যে তেওঁক বলপূৰ্বকভাৱে চান্দা উঠাই আনি পেলাই তেওঁক মাতক তেওঁক দিয়ক, সেই ধৰণৰ কথা নহয়। ইপিনে বিহু কমিটিলৈ 1.5 লাখ টকাৰ সাহায্য প্ৰদানৰ বিষয়ত মঙলবাৰে সৰব হৈ উঠিল বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। শইকীয়াই ক'লে অসমীয়া জাতি ইমান দুৰ্বল নহয় যে অনুদান লৈ বিহু পাতিব, অনুদান ঘোষণাৰে উপলুঙা কৰা যেন হৈছে। চৰকাৰে এনেকুৱা অসমীয়াসকল এনেকুৱা মানে দুৰ্বল বুলি কিয় গণ্য কৰিছে মই নাজানো যে তেখেতসকলে নিজৰ জাতীয় উৎসৱটোও চৰকাৰী সাহায্যত পাতিব লাগে। যদি কোনোবাই ইচ্ছা প্ৰকাশ কৰিছে বিহু অনুষ্ঠান পাতিবলৈ, তেওঁ নিজে যদি চান্দা দি পেলাই নিজৰ বিহুখন পাতিব বিচাৰে কাকো জোৰজুলুম নকৰাকৈ, এই ক্ষেত্ৰত চৰকাৰে বাধা দিয়া উচিত নহয়। চৰকাৰৰ পৰা বিভিন্ন আঁচনি নাপালে যেন তেওঁলোকে জীয়াই থাকিব নোৱাৰিব। এতিয়া গোটেই জাতিটোকে চৰকাৰখনে বিহু পাতিবলৈ এনেকৈ অনুদান দি পেলাই উপলুঙা কৰিছে নেকি মোৰ সন্দেহ হয়। বিৰোধী দলপতিৰ এই মন্তব্যৰ বিৰুদ্ধে মাত দিলে মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱাই। বৰুৱাই ক'লে চান্দা তোলাসকলেহে এই পদক্ষেপৰ বিৰোধিতা কৰিছে। চান্দা সংস্কৃতি এৰি গাহৰি পোহক, ট্ৰেক্টৰ চলাওক। অসমীয়া জাতিয়ে এতিয়া ট্ৰেক্টৰ চলাব লাগিব, অসমীয়া জাতিয়ে গাহৰি পুহিব লাগিব, অসমীয়া জাতিয়ে এতিয়া মুৰ্গী পুহিব লাগিব। গতিকে জাতিটোক সেই লাইনত নিব লাগে, জাতিটোক এই লাইনত নিব নালাগে যে 3 মাহ বিহু পাতক, 4 মাহ পূজা পাতক, তাৰপিছত আৰু বেলেগ কিবা উৎসৱ পাতক, গোটেই বছৰটোৱে উৎসৱ পাতি কটাই দিয়ক, সেইটো জাতিটোৰ লক্ষ্য হ'ব নোৱাৰে। সেইটোত যোনে উদগনি জনায় তেওঁলোকে জাতিটোৰ আচলতে ধ্বংসযজ্ঞত অৰিহণা যোগাব। মুঠতে চান্দা সংস্কৃতি বন্ধ কৰিবলৈ লোৱা মুখ্যমন্ত্ৰীৰ এই পদক্ষেপক লৈ এতিয়া চলিছে ৰাজ্যত ব্যাপক চৰ্চা। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মাজুলী দখলক লৈ ৰাজনৈতিক দলসমূহৰ মাজত আৰম্ভ হৈছে এতিয়া অংক, কিন্তু এতিয়াও কোনো এটা দলে আনুষ্ঠানিকভাৱে আৰম্ভ কৰা নাই বা ঘোষণা কৰা নাই প্ৰাৰ্থীৰ নাম। অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীক সমৰ্থনক লৈ এতিয়া আউল লাগিছে ৰাইজৰ দলত। আৰম্ভ হ'ল মাজুলী দখলৰ কুচকাৱাজ। কোন হ'ব বিজেপিৰ প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী? কংগ্ৰেছৰে হোৱা বুজাবুজি মৰ্মে মাজুলীৰ উপনিৰ্বাচনত প্ৰাৰ্থী প্ৰক্ষেপ কৰাটো এক প্ৰকাৰ খাতাং অসম জাতীয় পৰিষদৰ। যো যা চলিছিল জাতীয় পৰিষদৰ প্ৰাৰ্থীগৰাকীকে সমৰ্থন জনাব অখিল গগৈৰ ৰাইজৰ দলে, কিন্তু ৰাইজৰ দলৰ মাজুলী জিলা সমিতিৰ এটা সিদ্ধান্তই বিমূৰত পেলাইছে ৰাইজৰ দলৰ কেন্দ্ৰীয় সমিতিক। প্ৰাৰ্থিত্বক লৈ নাৰাজ মাজুলী জিলা সমিতি। অখিলৰ সিদ্ধান্ত নামানে জিলা সমিতিয়ে। উপনিৰ্বাচনত নিজ দলৰ প্ৰাৰ্থী প্ৰক্ষেপৰ চূড়ান্ত সিদ্ধান্ত ল'লে ৰাইজৰ দলৰ মাজুলী জিলা সমিতিয়ে। কংগ্ৰেছ জাতীয় পৰিষদে উমৈহতীয়া প্ৰাৰ্থী প্ৰক্ষেপ কৰিলেও প্ৰয়োজনত মাজুলী জিলা সমিতিয়ে নিৰ্দলীয়ভাৱে থিয় কৰোৱাব নিজা প্ৰাৰ্থী। আমাৰ ৰাইজৰ দলে আৰু অখিল গগৈ ডাঙৰীয়াই মানে তৃণমূল পৰ্যায়ৰ পৰা চায়, তৃণমূল পৰ্যায়ৰ পৰা ধৰি আপোনাৰ আঞ্চলিক ভিত্তিত আৰু জিলা ভিত্তিত কি মন আচলতে ভোটাৰ্ছৰ মনবিলাক বুজি পেলাই এখেতে কাম কৰে, মোৰ এইটো আশাবাদী। আৰু এখেতে নিজে অকলে কেতিয়াও ডিচিশ্যন নলয় আৰু এখেতে কিজানি এইটো কিবা পৰিস্থিতিৰ পৰি কমেণ্টটো দিব পাৰে, সেইটো ন হ'ব নোৱাৰে মানে মাজুলীবাসী আৰু বিচৰা নাই। ইফালে তৃণমূল কৰ্মী আৰু মাজুলী জিলা সমিতিৰ অটল স্থিতিত সভাপতি অখিল গগৈৰ মন্তব্য, অজাপৰ প্ৰাৰ্থীক ৰাজ্যৰ দলে সমৰ্থন আগবঢ়াব পাৰিব নে নোৱাৰে এতিয়াও চূড়ান্ত সিদ্ধান্ত লোৱা নাই ৰাজ্যৰ দলৰ কেন্দ্ৰীয় সমিতিয়ে। অসম জাতীয় পৰিষদৰ এজন কেণ্ডিডেট ঠিক কৰা হৈছে আৰু কংগ্ৰেছে কেণ্ডিডেট নিদিওঁ বুলি ঘোষণা কৰিছে, গতিকে আমি AJPকে সমৰ্থন কৰিব পাৰোঁ নে নোৱাৰোঁ এই বিষয়টোক লৈ এতিয়া বিবেচনা চলি আছে। মাজুলীৰ স্থানীয় নেতৃবৰ্গ আৰু কৰ্মীসকলে কৈ আছে যে নহয়, আমাৰ পিনৰ পৰা নিজৰ কেণ্ডিডেট ৰাখিব লাগে, নিজৰ কেণ্ডিডেট দিব লাগে। এই দুয়োটা বিষয়ে এতিয়া আলোচনা চলি আছে। যি সিদ্ধান্তই বিজেপিক পৰাভূত কৰাৰ ক্ষেত্ৰত এটা
সঠিক সিদ্ধান্ত হ'ব, আমি তেনেকুৱা সিদ্ধান্ত গ্ৰহণ কৰিবৰ কাৰণে বদ্ধপৰিকৰ। বিপরীতে পুনর্বার মাজুলি দখলের ব্যাপক তৎপরতা আরম্ভ করেছে বিজেপির লগতে মিত্র দল, অসম গণ পরিষদ আর গণশক্তি দলে। কিন্তু এইবারের প্রার্থীগী মাজুলির স্থানীয় ব্যক্তি হওয়াটা বিচারে অগপর মাজুলি জেলা সমিতির সভাপতি ফণীধর টাহুয়ে। এনেকৈ চলি থাকিলে আমাৰ কৰ্মীসকলৰ মাজত বিসম্বাদটো বাঢ়িব আৰু সংগঠন কৰাৰ ক্ষেত্ৰতো কিছু অসুবিধাৰ সৃষ্টি হৈছে। গতিকে যিমান পাৰে আপোনাৰ সোনকালে কেন্দিডেট জাকি নিদিয়ক দিয়ক, তেনেকৈ আমি কৈছোঁ। আমি বাহিৰৰ কেন্দিডেট আমি পাইছোঁ, সেইকাৰণে মাজুলীয়ে বাৰম্বাৰে এখনটো বাহিৰৰ কেন্দিডেটক দি থকাতকৈ মাজুলীৰ সমষ্টিটো এইবাৰ স্থানীয় প্ৰাৰ্থীক দিয়ক বুলি আমি হয় কথাটো চিন্তা কৰি আমি তেওঁলোকৰ প্ৰস্তাৱ লৈছোঁ। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নর্থ ইস্ট। সজাগতা শিবির পতা সরকারি বিভাগ সজাগ নহল, খোদ সরকারি বিভাগেই ভুল করিলে মুখ্যমন্ত্রীর নাম, ডক্টর হিমন্ত বিশ্ব শর্মার পরিবর্তে মুখ্যমন্ত্রীর স্থানত ছপা করিলে সর্বানন্দ সোণোৱালর নাম। অসমৰ মুখ্যমন্ত্রী কোন, ডক্টর হিমন্ত বিশ্ব শর্মা নে সর্বানন্দ সোণোৱাল? জুৰিয়াৰ আলি টাঙনিত ঢিং অগ্নি নিৰ্বাপক বাহিনীয়ে চলোৱা এক সজাগতা শিবিৰৰ বেনাৰে আপোনাৰো খেলি মেলি লগাব। চৰকাৰী বিভাগটোৱে আয়োজন কৰা সজাগতা শিবিৰটোৰ বেনাৰখনত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল হৈয়ে থাকিল। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰিৱৰ্তে মুখ্যমন্ত্ৰীৰূপে লগালে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ফটো সম্বলিত বেনাৰ। চিফ মিনিষ্টাৰ তেওঁৰ দিনতে এই বস্তুটো উলিয়াইছিলে, গতিকে তেওঁৰ এইটোতো ৰখা হৈছে, তেওঁৰ সন্মানটো ৰখা হৈছে। এইটো ধৰক আজি 10 বছৰ নালাগে 20 বছৰলৈকো থাকিব পাৰে, তেওঁ যিহেতু চিফ মিনিষ্টাৰ আছিলে তেওঁ এই কামটো কৰিছিলে, মক ড্ৰিল আৰু এৱেৰনেছ প্ৰগ্ৰামৰ কাৰণে ৰাইজক সজাগ কৰিবৰ কাৰণে কৈছিলে, গতিকে সেইটোতো কোনো বেয়া উদ্দেশ্য তেওঁ নাছিল নহয়, গতিকে আমি তেওঁক সেইটো মানে তেওঁৰ যিটো আদৰ্শ চৰকাৰী বিভাগৰ এনে দায়িত্ব জ্ঞানহীন কাণ্ডই অঞ্চলটোত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ৰূপহী হাতৰ পৰা মজামিল হক, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজ্যসভাত বিৰোধীৰ ঐক্যবদ্ধ প্ৰাৰ্থী প্ৰক্ষেপক লৈ আজমলৰে আলোচনা কৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। মাজুলীৰ উপনিৰ্বাচনতো বিজেপি বিৰোধী এগৰাকী প্ৰাৰ্থীৰ পোষকতা কৰে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীয়ে। বিৰোধীৰ লক্ষ্য ৰাজ্যসভাৰ দ্বিতীয়খন আসন আৰু মাজুলী বিধানসভা সমষ্টি। ৰাজ্যসভাত বিৰোধী ঐক্যবদ্ধ প্ৰাৰ্থীৰ প্ৰক্ষেপক লৈ AIDFৰ মুৰব্বী সাংসদ বদৰুদ্দিন আজমলৰে সোমবাৰে সন্ধিয়া আলোচনাত মিলিত হয় বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। বৈঠকত AIDFও প্ৰাৰ্থী প্ৰক্ষেপৰ বাবে আগ্ৰহী যদিও আলোচনাৰ মাজেৰে বিৰোধীয়ে উমৈহতীয়া প্ৰাৰ্থী প্ৰক্ষেপৰ সিদ্ধান্ত গ্ৰহণ কৰিব বুলি সদৰি কৰে দেৱব্ৰত শইকীয়াই। ঐক্যমতত উপনীত হ'বলৈ যত্ন কৰিব লাগে যাতে এজনো উমৈহতীয়া প্ৰাৰ্থী হয়, আৰু তাৰ বাবে আমি ইতিপূৰ্বে আমাৰ সভাপতিয়ে কিছু ঘোষণা কৰিছে, সেইখিনিৰ ক্ষেত্ৰত নতুনকৈ আলোচনা নহ'লেও আমি ভাবিছোঁ যে আমি সকলোৱে যিটো কৰিলে এজন উমৈহতীয়া প্ৰাৰ্থী হয় সেইটো ক্ষেত্ৰতহে প্ৰচেষ্টা হাতত ল'ব লাগে। আনহাতে এইবাৰ ৰাজ্যসভা নিৰ্বাচনত AIDFৰ প্ৰাৰ্থী দিব বিচাৰিছে দলটোৰ সভাপতি বদৰুদ্দিন আজমলে। দেৱব্ৰত শইকীয়াৰ সৈতে বৈঠকৰ অন্তত আজমলে ক'লে দলটোৱে প্ৰতিবাৰে শুনি আহিছে বিগ ব্ৰাদাৰ কংগ্ৰেছৰ কথা, এইবাৰ কংগ্ৰেছে শুনক AIDFৰ কথা। আমাৰ এটাই ডিমাণ্ড যে আগে বাৰ বাৰ আমি আপোনালোকক ছাপোৰ্ট দিছোঁ, এইবাৰ আমাৰ আপোনালোকৰ নম্বৰ বেছি আছে বিগ ব্ৰাদাৰ, আমি স্মল ব্ৰাদাৰ হিচাপে আমাৰ ৰিকুৱেষ্ট আছে যে আপোনালোকে এইবাৰ আমাক দিয়ক আহ্বান, আমি লাগিলে লেখা পঢ়া আমি দি দিম, বোলে অহাবাৰ আমি আপোনালোকক ছাপোৰ্ট দিম, বুলিলে এইবাৰ আমাৰ দাবী আছে, আমাৰ পাৰ্টীৰ দাবী আছে যে আমাক ৰাজ্যসভাৰ এইবাৰ লাগে। ৰাজ্যসভাৰ নিৰ্বাচনক লৈ কংগ্ৰেছ AIDFৰ আলোচনাৰ সময়তে মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক উপদেষ্টা জয়ন্ত মল্ল বৰুৱাৰ টিপ্পনী, কংগ্ৰেছ AIDF একেটা মুদ্ৰাৰে ইপিঠি সিপিঠি। তেওঁলোকে কেনেকৈ বা জিকিব বুলি ভাবিছে আমি গম পোৱা নাই, দুয়োখন আসন আমি জিকিমেই, গতিকে তেওঁলোকে অংক কৰি থাকক, আমাৰ কোনো তাত বিশেষ চিন্তা কৰিব লগা নাই, তেওঁলোকে অংক কৰি থাকক। আৰু কংগ্ৰেছ আৰু AIDF দল
অতীজৰে পৰা লগত আছিল, আজিও লগত আছে, ভৱিষ্যতেও লগত থাকিব, তাক লৈ আমি চিন্তা কৰা নাই। কংগ্ৰেছ আৰু UDFটো কি বেলেগ বস্তু, একেটাই মুদ্ৰা ইফাল আৰু সিফাল, মাত্ৰ সময় সুবিধা লৈ কেতিয়াবা পৃথক কৰি দেখুৱায়, কেতিয়াবা লগ কৰি দেখুৱায়, সিমানেই। কংগ্ৰেছ আৰু UDFক লৈ কিবা আৰু বেলেগ চিন্তা কৰিব লগা আছেনি? তেওঁলোক একেটাই দল। কেৱল ৰাজ্যসভাতে নহয়, মাজুলী বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে বিৰোধীক ঐকমতত উপনীত হৈ বিজেপিৰ বিৰুদ্ধে এগৰাকী প্ৰাৰ্থী থিয় কৰাবলৈ আহ্বান বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। মাজুলীৰ উপ নিৰ্বাচন সম্পৰ্কে আপোনালোকৰ নিশ্চয় মনত থাকিব, আমাৰ সভাপতি ভূপেন বৰা ডাঙৰীয়াই ইতিপূৰ্বে যেতিয়া তিনিখন আসনৰ লগতে মাজুলীখনো খালী হৈছিল, তেতিয়াই কৈছিল যে আমি বুজাবুজি এটা কৰিম, আৰু এতিয়া নতুন কথা একো অহা নাই। সেইখিনি সময়ত যিখিনি কথা হৈছিল সেইখিনি অনুসৰি অসম জাতীয় পৰিষদৰ লগত আমাৰ কিছু কথা বাৰ্তা হৈছিল। বিপুল বৰ্মনৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। চিটি 18ত পুনৰ সময়, আন এটি বাণিজ্যিক বিৰতিৰ।